বহুত পুরোনা ঔটেঙাৰ গাছডাল, এই গাছটো আহিছিলোঁ, ইয়াৰ পৰা পাৰি লৈ গৈছিলোঁ যে কাতি মাহত যে কাতি গাছ আহে সেই কাতি গাছত চাকি দিবৰ কাৰণে। গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টো আমাৰ ঘৰৰ সন্মুখতে পথাৰত, ধানৰ পথাৰত আমি ধান লৈ যাব আহিছোঁ আৰু চাওক ভিডিঅ'টো, চালে গম পাব কি কি হৈ আছে। চিম্পল ভিডিঅ', বেছি একো নাই, এই পৰিৱেশটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আৰু চাওক। আৰু গাইজ চাওক, এইখন যে পাহাৰ আছে এইখন লুঙৈ পাহাৰ বুলি কয়, বহাগ মাহত এই পাহাৰত পূজা হয় আৰু এইটো হ'ল মেইন ৰাস্তা এটা, এইটো মেইন ৰাস্তা, এইটো আমাৰ ঘৰটো। এতিয়া আমি বহুত পথাৰ আছে, পথাৰত ধান ভগাব আহিছে, আজি মই ইয়াতে আহিছোঁ। ধান ভঙা ধান ভগা হৈ গ'ল আৰু খেৰবিলাক মানে লোডিং কৰি আছে, অলপ পিছত আমাৰ ঘৰত লৈ যাব। ঘৰত মানে আমি নিজে খেতি নকৰোঁ, ধানখিনি আধি কৰা হয়, আধি কৰে, আধা ভাগ আমাক দিয়ে, আধা ভাগ সিহঁতে লৈ যায়। পথাৰৰ পৰিৱেশ চাওক কেনেকুৱা, চাৰিওফালে ধানবিলাক কাটিছে আৰু মই যে বহি আছোঁ, ওচৰত এডাল ঔটেঙাৰ গছ আছে, ফৰিং চাওক বন্ধুসকল, ফৰিং এইবিলাক দেখা কিমান উৰি আছে, ফৰিংবিলাক চাৰিওফালে ফৰিং, কোনে কোনে ফৰিং খোৱা আহিব পৰা, আমাৰ ইয়াতে বহুত ফৰিং আছে কিন্তু মই ফৰিং কেতিয়াও খাই পোৱা নাই, ফৰিংবিলাক উৰি আছে, ফৰিংবিলাক উৰি আছে। সেইখিনি আৰু আছে না, হেৰি কৰবা গাইছ, পথাৰত আহিছিলোঁ আৰু লগত লৈ আহিছোঁ আজি কি চাব, এমলি তেতেলি টেঙা, ইয়া তেতেলি, কাঁচা তেতেলি, খাই দেখাম। পকেটত লৈ আছোঁ নিমখ, নিমখ তেতলি, তেতলি টেঙা নিমখত লগাই ললোঁ, খাম আৰু গাইজ, ইয়াতে এডাল ঔটেঙাৰ গছ আছে বুলি কৈছিলোঁ যে, এইডাল এডাল আৰু এডাল গছ, এইডাল গছ সৰুতে আমি এই গছডালৰ পৰা ঔটেঙা লৈ গৈছিলোঁ, এতিয়াও গছডাল আছে চাওক, বহুত পুৰণা গছ এডাল, আমাৰ জন্মৰ আগৰ পৰাই এইডাল গছ আছিল, বহুত পুৰণা গছ, গছডালৰ মাজত চাওক একোৱেই নাই গছডাল, কিন্তু এতিয়াও গছডাল আছে আৰু এই গছডালৰ এতিয়াও ঔ ফুলে, দেখিছে গাছডাল, গাছডালৰ মাজত কিছুৱেই নাই, ৰংগ যেন হৈছে গাছডাল, ঔটেঙাৰ গছ।
বহুত পুরানা ঔটেঙাৰ গছ এডাল। এই গছডালত আমি সৰু থাকাতে ঔটেঙা পাৰ বহাইছিলোঁ, ইয়াৰ পৰা পাৰি লৈ গৈছিলোঁ। যে কাতি মাহত যে কাতি গাছা হয়, সেই কাতি গাছত চাকি দিবৰ কাৰণে এই ঔটেঙা গছৰ পৰা ঔটেঙা লৈ গৈ আমি লৈ চাকি দিছিলোঁ ঔটেঙা। চাওক কিমান পুৰণা গছ এডাল।